Guys, namaskar. Dekhi pasane? Dekha bo lo black dekhi na? Yes. Aji Sunday. Sunday aji bele ke na jaga rahi golu ami soksun ko rahi golu. Dekhi sana ko rahi golu. Oh, apnar sanga hoytu bahut manu he enako abo jaga to ahi pua nai. Ar moi ahi golu khubhagya kome December karone ya December gari ahi ase. December lawat kami December with family kami gede gini ahi golu aja samaka boleh jaga dud. Kami bottom mana tuh samaka nam tuh sekarang hunilo jaga ahi puanai kuno. Soksen kenapa so kur hilor mada ahi golu. Mau sok aku bisa gopok kue. Karena bawa ini sulit jaga hari ini sih kakak niman ini ada jaga thaki bawa boleh tuh sok aku bisa. Kalau dekat sih. আর লগতে কম ইফালে পাহাড় আর ইফালে এ কোনো বিল নহয় আমার মহাবাহু ব্রহ্মপুত্র ব্রহ্মপুত্রে পারণ আছে দেখছেন কেমন লাগছে তো ফাইনালি ইয়া সামাকা মসজিদ তো ক্যাম্প তার পাই গলো আর ইফালে আছে বনায় আছে একচুয়ালি আমি বেশি দিন হওয়া নাই বনুয়া বটা মামা আছে তার বহি আছে আমি তো বেলেগ এটা কটেজত আহি গলো ইয়াতে আমি আজি থাকিম যদি সব সুবিধা মিলে আৰু একো খাই হোৱা নাই যেতু ডিনাৰটো কি কয় সৰি লাঞ্চটো কৰো আৰু এ আমি অলপ দূৰ গাড়ীখন গুচি গল মানে ৰাস্তাটো অকণমান বেয়া আছে সব খোজকাঢ়ি মই নামি দিলোঁ খোজকাঢ়ি মানে একচুৱেলি এইবোৰ জেগাত গাড়ীত থাকিলে যিটো অনুভৱ মানে যিটো ফিল হয় বাইক সেইটো তাতকৈ বহুত বেছি ভাল লাগে চ' সেইকাৰণে মই খোজকাঢ়ি দিলোঁ যাতে ইয়াৰ প্ৰাকৃতিক সৌন্দৰ্যখিনি উপভোগ কৰি যাব পাৰোঁ ইয়াৰ ফাৰ্ম আৰু চমকা বেছি দূৰ নাই ৰিজৰ্টত আহিছোঁ আমি মেইন ৰাস্তাৰ পৰা মেইন মানে যিটো পবিতৰ ৰাস্তা পবিতৰা গুৱাহাটী পবিতৰ যিটো ৰাস্তা সেইটোৰ পৰা বহুত সোমাই আহি আমি একদম ব্ৰহ্মপুত্ৰ পাৰত পাই গ'লোহি ব্ৰহ্মপুত্ৰ পাৰত এফালে ব্ৰহ্মপুত্ৰ আৰু এফালে শিল আৰু আমি এতিয়া আমি আমাৰ যিখন ৰিজৰ্টত ডিজেণ্ডৰ কৃপাত আহি আছোঁ সেইখন গৈ পামগৈ এখন বৰ্তা দেখা গ'লে ৰিজৰ্ট পাই লওঁ আৰু দেখাই আছোঁ আপোনালোকক চাই থাকিব